নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ সকলোকে। পুনৰ চৰকাৰী চাকৰি খালী হৈছে, 1072টা পোষ্ট খালী হৈছে নতুনকৈ, আৰু ইয়াত আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব। দৰমহাটো ভাল দিছে, 25,500 টকাৰ পৰা 81,100 টকা আপোনালোকে চালাৰী পাব। অসমৰ সকলো কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব যদিহে কোৱালিফিকেশ্যনটো মিলে। তো কেনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন আহিছে, কেনেদৰে এপ্লাই কৰিব, মই সকলোখিনি জনাই দিম। তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব। তো এইটোৱে হৈছে আপোনালোকৰ অফিচিয়েলি এডভাৰটাইজমেণ্টটো। এইটো আহিছে আপোনালোকৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ তথা আপোনালোকৰ ডাইৰেক্টৰেট অফ জেনেৰেল বৰ্ডাৰ ছিকিউৰিটি ফ'ৰ্চ অৰ্থাৎ BSFৰ ফালৰ পৰা আহিছে। ৰিক্ৰুইটমেণ্টটো 15 এপ্ৰিলত আহিছে আৰু ইয়াত 1700 ওপৰৰ আপোনালোকৰ পোষ্ট আছে। পোষ্টবিলাকত এপ্লাই কৰিবৰ কাৰণে আপোনালোকে কেনেকুৱা ধৰণে কি কৰিব লাগিব সকলোখিনি এই PDF ফাইলটোত পাই যাব। মই ভিডিঅ' ডিছক্ৰিপশ্যনৰ লিংকটো ৰাখি দিম, আপোনালোকে নিজেও চাই ল'ব পাৰিব। আৰু যদিহে আপোনালোকে পোষ্টবিলাকত এপ্লাই কৰে তেতিয়াহ'লে 14 মে'ৰ পৰা আপোনালোকৰ ষ্টাৰ্ট হ'ব অনলাইন এপ্লাই, আৰু 12 জুনৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব লাগিব। পোষ্টটো দুটা ভাগত ভাগ কৰিছে, হেড কনিষ্টেবল ৰেডিঅ' অপাৰেটৰ আৰু হেড কনিষ্টেবল ৰেডিঅ' মেকানিক। তাৰ কাৰণে আপোনালোকৰ দৰমহাটো ভাল দিছে, 25,500 টকাৰ পৰা 81,100 টকা আপোনালোকে চালাৰী পাব। তাৰপিছতে আহিলে আপোনালোকৰ যিটো ৰিক্ৰুইটমেণ্ট হ'ব, তাৰ কাৰণে আপোনালোকৰ প্ৰথমত হ'ব ৰিটন টেষ্ট, হ'ব 28 জুলাইত হ'ব সেই টেষ্টটো, আৰু ছেকেণ্ড যিটো হ'ব এক্সাম আপোনালোকৰ সেইটো হ'ব 9 অক্টোবৰত হ'ব, আৰু ডেছক্ৰিপটিভ ৰিটন টেষ্টটো হ'ব 24 নৱেম্বৰ 2019। আৰু তাৰে ফাইনেল যিটো মেডিকেল এক্সামিনেশ্যন হ'ব আপোনালোকৰ 2020ৰ জানুৱাৰী মাহত হ'বগৈ, 30 জানুৱাৰী দিছে, তাৰপিছত আপোনালোকৰ ফাইনেল ৰিজাল্টসমূহ ঘোষণা কৰিব। এতিয়া আহিলে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনটো, দুটা বিভাগত পোষ্টবিলাক ওলাইছে আপোনালোকে জানে। প্ৰথম যিটো হেড কনিষ্টেবল ৰেডিঅ' অপাৰেটৰ, তাৰ কাৰণে আপোনালোকে মেট্ৰিক পাছ কৰিব লাগিব, লগতে আপোনালোকৰ এখন ITR চাৰ্টিফিকেট লাগিব, আৰু সেই চাৰ্টিফিকেটখন আপোনালোকৰ ৰেডিঅ' বা টেলিভিশ্যনত পঢ়া ইলেক্ট্ৰনিক্স কম্পিউটাৰ অপাৰেটৰ প্ৰগ্ৰেমিং এছিষ্টেণ্ট ডাটা প্ৰিপাৰেশ্যন, বা আপোনালোকে যদি ডাটা এণ্ট্ৰি অপাৰেটৰ পঢ়িছে ITR, তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। লগত থাকিব লাগিব মেট্ৰিক পাছ, অথবা ইয়াত আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, আৰু লগতে আপোনালোকে ফিজিক্স কেমেষ্ট্ৰি মেথমেটিক্স এই বিষয়বিলাক থাকিব লাগিব, লগতে 60% থাকিলেও হৈ যাব। তাৰপিছতে আহিলে যিটো আপোনালোকৰ হেড কনিষ্টেবল ৰেডিঅ' মেকানিক, তাৰ কাৰণে আপোনালোকে মেট্ৰিক পাছ কৰিব লাগিব, লগতে থাকিব লাগিব ITR চাৰ্টিফিকেট, আৰু ITR চাৰ্টিফিকেটখন আপোনালোকৰ ৰেডিঅ' টেলিভিশ্যন যেনে ইলেক্ট্ৰনিক্স কম্পিউটাৰ অপাৰেটৰ ফিটাৰ ইলেক্ট্ৰিচিয়ান এইবিলাক যদি আছে চাৰ্টিফিকেট আপোনালোকে এপ্লাই কৰিব লাগিব। নাইবা আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ হ'লেও হ'ব, কিন্তু ছায়েন্সত পাছ কৰিব লাগিব, ফিজিক্স কেমেষ্ট্ৰি মেথমেটিক্স এই বিষয়বোৰ থাকিব লাগিব, লগতে আপোনালোকৰ 60% থাকিব লাগিব। তাৰপিছতে আহিলে এজ তথা বয়সটো, বয়সটো আপোনালোকৰ জেনেৰেলসকলৰ 18 পৰা 25 বছৰ ভিতৰত হ'ব লাগিব, আৰু যোনখিনি OBC MOBC প্ৰাৰ্থী আছে তেওঁলোকে 18 পৰা 28 বছৰ ভিতৰত হ'ব লাগিব, আৰু যোনখিনি ST আৰু SC প্ৰাৰ্থী আছে তেওঁলোকে 18 পৰা 30 বছৰ ভিতৰত হ'ব লাগিব। তো তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব যদিহে আপোনালোকৰ কোৱালিফিকেশ্যনখিনি মিলিছে। তো আপোনালোকে ইয়াত ডেটটো দিয়া আছে, আপোনালোকে সেইটো তাৰিখৰ পৰা অনলাইন এপ্লাই কৰি ল'ব। যদিহে আপোনালোকে হায়াৰ ছেকেণ্ডেৰী ছায়েন্সো পাছ কৰিছে তেতিয়াও এপ্লাই কৰিব পাৰিব। তো যিটো এডভাৰটাইজমেণ্ট হয়, এডভাৰটাইজমেণ্টৰ লিংকটো মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম, যদি আপোনালোকে কিবা বুজি নাপায় মোৰ ভিডিঅ'ৰ তলত কমেণ্ট কৰিব পাৰিব, আৰু আপোনালোকে 14 মে'ৰ পৰা এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকৰ যোনখিনি ফ্ৰেণ্ড আছে ফ্ৰেণ্ডসকলক ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব, এই ল'ৰা ছোৱালী সকলোৱে এপ্লাই কৰিব পাৰিব। আপোনালোকৰ ST SC আৰু মহিলাসকলে কোনো ফিজ দিব নালাগে, বাকী OBC MOBC আৰু জেনেৰেলসকলে 100 টকাকৈ আপোনালোকৰ ফিজ দিব লাগিব, ঠিক আছে। তো ভিডিঅ'টো ইমানখিনি, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, আৰু আপোনালোকৰ যোনখিনি ফ্ৰেণ্ড আছে ফ্ৰেণ্ডসকলক ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি চাইডৰ বেল আইকনটো দবাই ৰাখিব, তেতিয়া যিকোনো ধৰণৰ ইনফৰ্মেশ্যন আহিলে আপোনালোকে পাই যাব। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।